আপোনালোক সকলোকে পুনৰ বাৰ্ধনি জনাইছোঁ প্ৰাপ্তিজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজি মই আপোনালোকক এই ভিডিঅ'টোত দেখাম, প্ৰতি বছৰে নগাঁৱত ভোগালী মেলা পাতে আৰু তাৰে এই বছৰ মই আহিছোঁ ভোগালী মেলা চাবলৈ, ওচৰতে আছোঁ কাৰণে আপোনালোকক দেখাই দিম ভোগালী মেলাত কি কিনো ওলায়। আৰু ইয়াত চাওক ইমান ধুনীয়া কাঠৰ বস্তু ওলাইছে, ইয়াৰ উপৰিও কাপোৰ চাপোৰ ঢেৰ কিবা কিবি ওলায়। আপোনালোকক দেখাই গৈ থাকিম ব'লক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে সেইফালেকে ভিডিঅ'টো চাই থাকক। এয়া ৰং বিৰঙৰ পৰা কাপ ওলাইছে, ইমান ধুনীয়া ধুনীয়া চাওকচোন। বাকী এয়া ষ্টল আৰু আপুনি কুৰ্তা ল'ব পাৰিব ঊলৰ, বৰ ধুনীয়াকৈ ডেকৰেশ্যন কৰি ৰাখিছে। ব'লক তেনেহ'লে আগলৈ কি কিনো আছে দেখাই গৈ থাকোঁ আপোনালোকক। টুৱেণ্টিত শব্দ পূজাই লোৱা আকৌ খাৰু লোৱা আকৌ তুমি খাৰু বেলেগ হয়। Shop 200 বেয়া নহয়, এটা বেয়া থাকে। এইদৰে এই ভিডিঅ'টো সামৰণি মাৰিলোঁ। যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো ক্লিক কৰি দিব, তেতিয়া নতুন নতুন ভিডিঅ' আনিলে আপোনালোকে চাব পাৰিব।